হ্যালো ফ্রেণ্ডছ, আজি আপোনালোকৰ বাবে লৈ আছোঁ মাটন কাৰী। মাটন কাৰী বনাবৰ কাৰণে মই আদা নহৰু পিচি লৈছিলোঁ আৰু লগতে এই জলকীয়া দেখিছে যে সেয়া হৈছে শুকান জলকীয়া গৰম পানীত তিয়াই মিক্সিত পিচি লৈছোঁ। আৰু এই মছলাখিনি যে দেখিছে সেইখিনি হৈছে ডাঙৰ ইলাচি, সৰু ইলাচি, তাৰপিছত ডালচেনি, লং, এই সকলোবোৰ মই অকণমান গৰম কৰি লৈছিলোঁ একেলা তেজপাতো, সেইখিনি মিক্সিত পিচি লৈছোঁ। সেয়া মছলাই দিছোঁ, খাবলৈ এনেকৈ বৰ সোৱাদ লাগে মানে। এয়া সকলোবোৰ দি দিলোঁ, তাতে অকণমান জিৰাৰো দিছোঁ আৰু অকণমান কাশ্মীৰ মিৰ্চ এনেকৈ দি অকণমান দেৰি থৈ দিলোঁ, প্ৰায় আধা ঘণ্টা, আৰু যিমান দেৰি থ'ব পাৰে সিমানেই ভাল। এতিয়া মই কুকাৰ এটা লৈছোঁ, তাতে পিঁয়াজ দিছোঁ, পিঁয়াজ অকণমান চেনি দিছোঁ যাতে কালাৰটো বৰ ধুনীয়া আহে। তো এয়া মই ফ্ৰাই কৰি আছোঁ অকণমান, মানে বেছি ৰঙচুৱা হ'বলৈ, অকণমান ৰঙচুৱা হওঁতে মই মাংসখিনি দি দিছোঁ। এয়া মাংসখিনি দি ভাজি আছোঁ এনেকৈ, মানে মাটন বনালে খাবলৈ খুবেই সোৱাদ লাগে। আলু অকণমান ফ্ৰাই কৰি দিছোঁ, তাতে মাংসখিনি দি দিম, মানে বেছিকৈও ফ্ৰাই কৰা নাই, অকণমান জাষ্ট ফ্ৰাই কৰি লৈছোঁ আৰু। ইয়াত দি দিলোঁ, এতিয়া আদা নহৰু ৰৈ যোৱাখিনিও দি দিছোঁ আৰু লগতে মছলাখিনি দি দিছোঁ, জলকীয়া, সকলোবোৰ দি আকৌ ভাজি আছোঁ। যেতিয়া এই পানীখিনি অকণমান অকণমান শুকাবলৈ হ'ব তেতিয়া মই ইয়াতে পানী দিম। এয়া ভাজি আছোঁ, দেখিছে কালাৰটো দেখিবলৈও ভাল হৈ আহিছে, খাবলৈ কিন্তু বৰ সোৱাদ দেই এনেকৈ। এয়া পানী দি দিলোঁ, এয়া পানী দি দিলোঁ, উতলি আছে, উতলি থাকোঁতে আকৌ যিখিনি তেল, মাংসৰ যিখিনি মাটনৰ তেল আছিল সেইখিনি দি দিছোঁ, দি পানি মই এটা চিটি মাৰি দিলোঁ। মাটন মৰাৰ পাছত এয়া এনেকুৱা হয়, এতিয়া আৰু দি মেলি হৈ গ'ল। আজিলৈ অহ, বাই বাই।